ৰিচেণ্টলি আপুনি এটা বস্তু লক্ষ্য কৰিছে নেকি? ছ'চিয়েল মিডিয়াবোৰত যিবিলাক ষ্টেটাছ ভাইৰেল হৈ আছে সেইবিলাকত যিবিলাক এছামিজ ফণ্টবোৰ ব্যৱহাৰ কৰা হয় সেইবিলাক ফণ্ট চালে যেন এনেকুৱা লাগে আমাৰ অসমীয়া ভাষাবোৰ কিমান ধুনীয়া। চ' আজিৰ এই ভিডিঅ'টোত আমি ভিডিঅ'ত কেনেকৈ এছামিজ ফণ্ট ব্যৱহাৰ কৰিব লাগে সেই বিষয়ে আলোচনা কৰিম। অলৰেডি আমি ফটোত কেনেকৈ এছামিজ ফণ্টবোৰ ইউজ কৰিব লাগে সেইবিলাক লৈ ভিডিঅ' বনাইছোঁ। যদি সেই ভিডিঅ'বিলাক চোৱা নাই সেইবিলাক চাব ডেছক্ৰিপশ্যন বক্সত। তাৰ আগতে এই ভিডিঅ'টো শেষলৈ চাওক। আৰু আজি এই ভিডিঅ'টোৰ কাৰণে আমি ব্যৱহাৰ কৰিম থাম্বনেইল মেকাৰ এপ পিক্সেল এপ আৰু কাইন মাষ্টাৰ। পোনপ্ৰথমে আপোনাৰ মোবাইলত পিক্সেল এপ এই এপখনলৈ যাব। এইটো গুগল প্লে ষ্ট'ৰত এভেইলেবল হয়। তাৰপিছত যিটো নিউ টেক্সট লিখা আছে সেইটো অপশ্যনত ক্লিক কৰি ইয়াৰ পৰা নিউ টেক্সটটো লিখিব। ইয়াত আপোনাৰ যিখিনি এছামিজ লিখিব লগা থাকে সেইখিনি লিখিব। মই ধৰক চিৰচেনেহী মোৰ ভাষা জননী এইখিনি লিখি দিছোঁ এক্সাম্পল হিচাপে। এইটো দেখাত কিন্তু এনেকুৱা হ'ব কাৰণ এইটো একেবাৰে কাষ্টম ফণ্ট, ইয়াত কোনো এক্সট্ৰা ফণ্ট এড কৰা হোৱা নাই। ইয়াৰ পৰা আপুনি চাইজটো ডিক্ৰিজ কৰি দিব। এতিয়া আপোনাৰ যিখন টেক্সট সেইখন টেক্সটৰ ইচ্ছামতে আপোনাৰ কালাৰটো কৰি ল'ব। ধৰক মই এক্সাম্পল হিচাপে ইয়াত গ্ৰীণ কালাৰটো কৰি দিছোঁ। এতিয়া হ'ল মেইন কথাটো, এতিয়া আপোনাৰ ফণ্ট লগাব লাগিব কাৰণ ফণ্টৰ কাৰণে সেই ষ্টাইলিছ হয়, এনেই কিন্তু নহয়। ইয়াৰ পৰা মাই ফণ্ট, মাই ফণ্টত যোৱাৰ পিছত এক্সাম্পল হিচাপে মই এইটো লগাই দিছোঁ। এতিয়া চাওক দেখাত এনেকুৱা হৈছে, কিমান ধুনীয়া হৈছে, চিৰচেনেহী মোৰ ভাষা জননী এনেকুৱা। আৰু এই ফণ্টবোৰ কিন্তু এনেই নাথাকে, পিক্সেল এপ ডাউনলোড কৰাৰ লগে লগে ইংলিছ ফণ্ট কিছুমান থাকে আৰু এছামিজবোৰ গুগলৰ পৰা ডাউনলোড কৰিব ল'ব লাগে। চ' আপুনি ডাউনলোড কৰি ল'ব। এতিয়া এই অপশ্যনটোত ক্লিক কৰি ইয়াৰ পৰা ট্ৰেন্সপাৰেণ্ট কৰি দিব। ট্ৰেন্সপাৰেণ্ট কৰি দিয়াৰ পিছত ইয়াৰ পৰা শ্বেয়াৰ কৰি দিব। ইয়াৰ পৰা আল্ট্ৰা, নেক্সট, শ্বেয়াৰ। এতিয়া আপোনাৰ কাইন মাষ্টাৰ এপখনলৈ যাব। এতিয়া আপোনাৰ নিউ প্ৰজেক্ট ক্ৰিয়েট কৰাৰ কাৰণে 16:9 ৰেচিঅ'টো কৰি ল'ব। এতিয়া তাৰপিছত যিকোনো এটা ভিডিঅ' আপোনাৰ ছিলেক্ট কৰি ল'ব। ধৰক মই এই ভিডিঅ'টো ছিলেক্ট কৰি লৈছোঁ এক্সাম্পল হিচাপে। এতিয়া এই ভিডিঅ'টোৰ চাউণ্ড একেবাৰে নাইকিয়া কৰি দিওঁ যাতে ভিডিঅ'ত কোনো ডিষ্টাৰ্ব নিদিয়ে। এতিয়া যিখন আপুনি লিখিলে টেক্সট সেইখন এই লেয়াৰ, তাৰপিছত মিডিয়া, তাৰপিছত ইয়াৰ পৰা ধৰি আনিব। চিৰচেনেহী মোৰ ভাষা জননী আৰু ইয়াত এডজাষ্ট কৰি দিব। এতিয়া দেখাত এনেকুৱা ভাষা দেখা পাইছে আৰু ধুনীয়াকৈ বুজিব পাইছে। এনেকৈ আপুনি কাইন মাষ্টাৰত এছামিজ ফণ্টবোৰ ব্যৱহাৰ কৰিব পাৰে। আৰু এটা নেক্সট এপটো ব্যৱহাৰ কৰিব পাৰে, ডাইৰেক্ট কাইন মাষ্টাৰত এছামিজ ফণ্টবোৰ ইনষ্টল কৰিব পাৰে। সেইটো এটা লং প্ৰচেছ, সেইটো সম্পৰ্কে পিছলৈ কোনোবা এটা ভিডিঅ'ত ক'ম। আৰু এতিয়ালৈকে যদি আপোনাৰ কিবা সুধিব লগা থাকে বা কিবা নোৱাৰে তেনেহ'লে কমেণ্ট বক্সত গৈ কমেণ্ট কৰিব আৰু চেনেলখন অৱশ্যে ছাবস্ক্ৰাইব কৰিব, অন্ততঃ এনেকুৱা হেল্পফুল কণ্টেণ্টবোৰ পোৱাৰ বাবে।